Acha, bag? No, bag no. Upor to thit tolot maro, disturb pale anguli maro. What is the answer? Hello everyone. আপোনালোক সকলোকে নমস্কাৰ জনায় আৰম্ভ কৰিবলৈ লৈছো অসমীয়া হাতৰ এপিসোডটো এখিনতে কব বিচাৰিছো যে প্ৰথম এপিসোডত আপোনালোকে যি মৰম আৰু সাপোর্ট দিলে তাৰ বাবে বহুত বহুত বেছি ধন্যবাদ মই এটা চেষ্টা কৰিছিল যে ইউটিউবত অসমীয়া হাতৰ খুধা যাওক ৰেণ্ডমলি মানুহক কোনে কিমান জানে চাও আৰু এটা এণ্টাৰটেইনমেণ্ট পোৱা যায় গতিকে মই চেষ্টা কৰিছিল আশা কৰো আপোনালোকে আগলৈও এনেকৈ সাপোর্ট আৰু মৰম দি যাব আজি আপোনালোকলৈ আগবঢ়াম এপিসোডটো দ্বিতীয় খণ্ড গতিকে আপোনালোকৰ মাইণ্ডত যদি কিবা তেনেকুৱা কুৱেশ্যন আছে আপোনালোকে জনাবচোন তেনেকুৱা ভাল কুৱেশ্যন বা হাতৰ তেনেকুৱা থাকিলে আৰু এইখিনিতে আৰু এটা কথা ক'ব বিচাৰিছোঁ প্ৰথম খণ্ডটোত মই এটা প্ৰশ্ন আপোনালোকলৈ কৰিছিলোঁ যে আমাৰ অসমীয়া সাতটা বাৰৰ বাহিৰৰ আৰু এটা এনে কি বাৰ আছে যিটো বাৰ আমাৰ সকলোৰে বাবে বিৰাট প্ৰয়োজনীয় সেই বাৰটো হৈছে পৰিবাৰ নিশ্চয়কৈ প্ৰয়োজনীয় নহয় জানো পৰিবাৰ আমাৰ সকলোৰে বাবে প্ৰয়োজনীয় গতিকে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিছে জনাব বিচাৰিছোঁ ৰাতুল দাস ৰাতুল দাস আপোনাক অভিনন্দন জ্ঞাপন কৰিলোঁ আৰু আপোনাৰ বাবে যিটো গিফ্ট সেইটো মই আপোনাক নিশ্চয়কৈ দিম গতিকে আপোনালোক সকলোকে অনুৰোধ কৰিছোঁ মৰম আৰু ছাপৰ্ট কৰি যাব কষ্ট কৰিছোঁ চেষ্টা কৰিছোঁ আৰু কিবা ভুল হ'লে আপোনালোকে জনাব নিশ্চয়কৈ গতিকে এনজয় কৰক মোৰ এপিছডটো নমস্কাৰ এক্সকিউজ মি চ' আমি ইয়াতে ইউটিউবৰ ভিডিঅ' শ্বুট কৰি আছিলোঁ ইয়াতে আপোনালোকক ৰেণ্ডমলি হাতৰ সুধিম তো আপোনালোকক মই দুটা কুৱেশ্যন সুধিম এবাৰ তো দুটাৰ যদি আপোনাৰ যিকোনো এটাৰো শুদ্ধ উত্তৰ দিব পৰা তেনেহ'লে মই আপোনাক এই গিফ্টটো দিম মোৰ এটাই আছে তো হাতৰটো হৈছে এটা হাতী পানীত পৰি গ'ল হাতীটো কেনেকৈ উঠিব এটা হাতী পানীত পৰি গৈছে হাতীটো উঠিব কেনেকৈ ইমাজিন কৰক আপুনি কওকচোন হাতীটোতো পানীত পৰিলে উঠিব নোৱাৰে সহজতে কিন্তু উঠি যাব কেনেকৈ উঠিব আপুনি আমি ধৰক মানুহে মিলি পেলাই উঠাই দিলোঁ তেওঁ কিন্তু উঠিব কেনেকৈ যিহেতু এটা মস্ত ডাঙৰ প্ৰাণী কেনেকৈ উঠিব হাতীটো ঠিক আছে মই ছেকেণ্ড কুৱেশ্যনটোলৈকে আহিছোঁ ছেকেণ্ড কুৱেশ্যনটো হৈছে কি ৰঙা ঘোঁৰা ৰৈ যায় ক'লা ঘোঁৰা গুচি যায় বা ক'লা ঘোঁৰা পলাই যায় কিন্তু ৰঙা ঘোঁৰা যেতিয়া আহিব তেতিয়াহে ক'লা ঘোঁৰা পলাই যাব হোৱাট ইজ দ্য থিং ৰঙা ঘোঁৰা ৰৈ যায় ক'লা ঘোঁৰা পলাই যায় আপুনি একদম ওচৰলৈ গৈছে কিন্তু একজেক্টলি সেইটো এনচাৰ নহয় আৰু অলপ চেষ্টা কৰক নহয় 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 ওচৰলৈকে গৈ আছে আৰু অলপ চেষ্টা কৰক ৰঙা ঘোঁৰা ৰৈ যায় ক'লা ঘোঁৰা পলাই যায় একদম ওচৰলৈ গৈছে আপুনি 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 চেষ্টা কৰক নাকত উঠি যাওঁ কাণত ধৰি তোমাক পঢ়াওঁ এনচাৰটো কি খুব সহজ এটা উত্তৰ সচৰাচৰ মানুহে ইউজ কৰিয়ে থাকে আৰু হিন্টছ হৈছে আপুনি ইউজ কৰি আছে বৰ্তমান আপুনি ইউজ কৰি আছে নাকত উঠি যাওঁ কাণত ধৰি তোমাক পঢ়াওঁ বেগ নহয় বেগটো নাকত উঠি নাযায় ন নাকত কি উঠিব পাৰে চচমা চচমা একজেক্টলি একজেক্টলি গতিকে শুদ্ধ উত্তৰ দিছে আমাক আপোনালোকক এটা গিফ্ট দিলোঁ আমাৰ ফালৰ পৰা থেংক ইউ মেম এক্সকিউজ মি চ' আমি এটা ইউটিউবৰ কাৰণে এণ্টাৰটেইনিং শ্ব' শ্বুট কৰি আছিলোঁ ত' ইয়াতে ৰেণ্ডমলি আপোনালোকক এটা হাতৰ সোধা হ'ব চ' কুৱেশ্যনটো হৈছে কি আপুনি যদি পূব মুৱাকৈ ৰৈ থাকি এটা কাপত চাহ খাই আছে ধৰক পূবফালে ৰৈ থাকি ত' কাপটোৰ নালডাল কোনফালে থাকিব পূবফালে ন নিজৰ ফালে নহয় পূবফালে ৰখি পেলাই আপুনি কাপটোত চাহ খাই আছে এনেকৈ ধৰি পেলাই কাপটোৰ নালডাল কোনফালে থাকিব ন ৰং আপুনি পূবফালে ৰখি আছে পূবফালে ৰখি কাপটোত চাহ খাই আছে এনেকৈ লৈ খাই আছে নালডাল কোনফালে থাকিব এনি আইডিয়া আপোনাৰ হাতৰ ফালে নহয় নাই হাততে হাতেদি আপুনি ধৰি আছে
হাতটোতো আপনি এনেকে থব পাই এনেকে কিন্তু নালডাল কোন ফালে থাকিব তা মানে ইউ আর স্ট্যান্ডিং সাইড অফ পুব ফালে রাখি আছে ন নালডাল কোন ফালে থাকিব নালডাল কেনে থাকিব পারে থাকিব ন নালডালো এটা দিখত থাকিব কোন দিখত থাকিব মানে পুব দিখত আপনি রয়ে চাহটুত কাপটুত চা খাই আছে নালডালো এটা দিখ থাকিব বা নালডাল কোন ফালে থাকিব এনি আইডিয়া নো আইডিয়া হাতৰটো হৈছে কি ওপৰত উঠি তলত মাৰো ডিস্টার্ব পালে আঙুলি মাৰো হোৱাট ইজ দা আনসার ওপৰত উঠি তলত মাৰো ডিস্টার্ব পালে আঙুলি মাৰো কি হ'ব পাৰে আনসারটো হোৱাট ইজ কামিং অন ইয়ৰ মাইণ্ড ব্ৰ ইউ কেন ইউ সে ওপৰত উঠি তলত মাৰো ডিস্টার্ব পালে আঙুলি মাৰো আপোনাৰ মাইণ্ডত কি আহিছে Any dirty thought? কি হব পাৰে গম পাব এটা এনেই কল্পনা কৰক কি হব পাৰে আনচাৰটো বাট ইটছ নট বেড ইটছ এ গুড আনচাৰ হাতৰটো হৈছে ৰঙা ঘোঁৰা ৰৈ থাকে কলা ঘোঁৰা পলাই যায় ৰঙা ঘোঁৰা ৰঙা ঘোঁৰা ৰৈ থাকে কলা ঘোঁৰা পলাই যায় কিন্তু ৰঙা ঘোঁৰা আহিলেহে কলা ঘোঁৰা বোলে কি হব পাৰে ৰঙা ঘোঁৰা কতো নাযায় ৰখি থাকে ৰঙা ঘোঁৰা অহাৰ লগে লগে কলা ঘোঁৰা পলাই যায় কিন্তু ৰঙা ঘোঁৰা আহিব লাগিব তেতিয়াহে কলা ঘোঁৰা পলাব কলা ঘোঁৰা ওলাব কি হ'ব পাৰে সৰু হেৰি হ'ব এটা সৰু সৰু শব্দ হয় আমি জানোৱে সদায় আমাক প্ৰয়োজনে হৈ থাকে বস্তুটো ধূপকাঠি নহয় মই গিফ্ট লৈ আছো আপোনালোকে পাৰিলে ইয়াতে দুগৰাকী ছোৱালী বহি আছে তেওঁলোকক আন এটা কুৱেশ্যন সোধো আহক তেওঁলোকে পাৰে নে নোৱাৰে এক্সকিউজ মি চ' আমি এটা ইউটিউবৰ কাৰণে ভিডিঅ' শ্বুট কৰি আছিলোঁ ত' হাতৰ সুধিম আপোনালোকক এটা হাতৰটো হৈছে কি নাকত উঠি যাওঁ কাণত ধৰি তোমাক পঢ়াওঁ এনচাৰটো কি হ'ব পাৰে বাৰু অলপ চিন্তা কৰকচোন আৰু মই গিফ্টটো লৈ আছো এটা আপোনালোকে পাৰিলে গিফ্টটো দিম আপোনালোকক এটা চচমা ইয়েছ একজেক্টলি চ' আপুনি এটা গিফ্ট পাইছে আমাৰ পৰা ৱেল ডান থেংক ইউ ওপৰত বহি তলত মাৰোঁ ডিষ্টাৰ্ব পালে আঙুলি মাৰোঁ কুৱেশ্যনটো কোনেও পাৰা নাই দুজন ল'ৰা ৰখি আছে তেওঁলোকক সোধো আহক আহক এক্সকিউজ মি এটা কুৱেশ্যন সুধিম তোমালোকক কুৱেশ্যনটো হৈছে কি ওপৰত বহি তলত মাৰোঁ ডিষ্টাৰ্ব পালে আঙুলি মাৰোঁ কুৱেশ্যনটো এনচাৰ কি ক'ব পাৰিব নেকি হাতৰ হয় ইউটিউবৰ কাৰণে এটা শ্ব' কৰি আছোঁ ওপৰত বহি তলত মাৰোঁ ডিষ্টাৰ্ব পালে আঙুলি মাৰোঁ কি হ'ব পাৰে ন ন নহয় চেষ্টা কৰা তুমি পাৰিবা চাইকেল চাইকেল তুমিয়ে পাৰিবা কংগ্ৰেটছ কংগ্ৰেটছ তেওঁ পাৰিলে গতিকে তোমাক গিফ্টটো দিলোঁ এইটো লোৱা চ' হাতৰটো হৈছে কি বুকৰ মাজত কি থাকে বুকৰ মাজত কি থাকে ইউ আৰ ৰাইট চ' ঠিক আছে আৰু এটা সুধিম মই আপোনাক গিফ্টটো দি আছোঁ কুৱেশ্যনটো হৈছে কি ৰঙা ঘোঁৰা ৰৈ থাকে কলা ঘোঁৰা পলাই যায় ন ৰঙা ঘোঁৰা ৰৈ থাকে কলা ঘোঁৰা পলাই যায় ৰঙা ঘোঁৰা ৰৈ থাকে কলা ঘোঁৰা পলাই যায় কি হ'ব পাৰে আপুনি ক'ব পাৰিবনে এইটো এটা পাৰিলে বাৰু আপুনি ৰঙা ঘোঁৰা ৰৈ থাকে কলা ঘোঁৰা পলাই যায় এনচাৰটো আপুনি ভিডিঅ'টো চাব লাগিব এনচাৰটো জানিবলৈ চ' আপোনালোকে ক'ব পাৰিলে এতিয়া লগে লগে গিফ্ট পাব এটা ৰঙা ঘোঁৰা ৰৈ থাকে কলা ঘোঁৰা পলাই যায় কি হ'ব পাৰে বাইদেউ বাইদেউ
আপনি এটা কোয়েশ্চনের অ্যানসার দিব পারিলে আপনাক গিফট এটা দিছো এটো লট থ্যাংক ইউ তো এটা লাস্ট কোয়েশ্চন আছে ইয়াতে ইয়াতে তেও খুব ভাল কাম করি আছে তেও সিকিউরিটি হয় শ্রদ্ধাঞ্জলি কাননৰ তো তেও সৰলে আহিছো দাদা সো আমি এটা ইউটিউবৰ কাৰণে ভিডিও শ্বুট কৰি আছিলো মোৰ শ্বটো নাম হৈছে অসমীয়া হাতৰ আসামিস হাতৰ সো ইয়াতে আপোনাক এটা ৰেণ্ডমলি মই কোয়েশ্চন কৰিম অসমীয়া হাতৰ তো ইয়াৰ যদি আপুনি শুদ্ধ উত্তৰ দিব পাৰে তেনেহলে আপোনাক মই এই গিফটটো দিম সো কোয়েশ্চনটো হৈছে কি আমাৰ সকলোৰে মানে লগত সেই বস্তুটো আছে আপোনাৰ লগতো আছে মোৰ লগতো আছে সবৰ যিমান পৃথিৱীত মানুহ আছে সবৰ লগতে সেই বস্তুটো আছে কিন্তু সেই বস্তুটো আমি নিজে এদিনহে কেতিয়াবাহে ব্যৱহাৰ কৰোঁ কিন্তু বেলেগে সদায় ব্যৱহাৰ কৰে সো হোৱাট ইজ ডেট থিং ইজ জাষ্ট থিং এণ্ড কল টেল মি নিজৰ নামটো এক্সেক্টলি আপুনি পটককৈ ক'ব পাৰিলে আৰু আপুনি ইয়াতে কিমান কিমান সময় ডিউটি কৰে আচলতে আঠ ঘণ্টা ডিউটি কৰে খুব ৰ'দ বৰষুণ চব কাটি কৰি আপুনি ইয়াৰ শ্ৰদ্ধাঞ্জলি কানৰ যি পৰিৱেশটো কেতিয়াবা তেনেকুৱা কিবা বিধ্বস্ত হয় নেকি আপোনালোকে কেনেকৈ ঠিক আছে আপুনি এইটো পালে আমাৰ ফালৰ পৰা কংগ্ৰেচুলেশ্যন চ' কিপ ৱাচিং মোৰ চেনেলটোৰ নাম হৈছে ৰূপম জোনাক শৰ্মা ছাবস্ক্ৰাইব কৰিব থেংক ইউ সো গাইজ আই হোপ ইউ এনজয়েড দ্য ভিডিঅ' সো বহুতকে সুধিলোঁ বহুতে শুদ্ধ উত্তৰ দিব পাৰিলে বহুতে নোৱাৰিলে লাষ্টত আপোনালোকৰ কাৰণে এটা কুৱেশ্যন এৰিম কুৱেশ্যনটো হৈছে হাতী এটা যদি পানীত পৰি যায় হাতীটো কেনেকৈ উঠিব তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে মোৰ কমেণ্ট বক্সত জনাব আৰু যোনে শুদ্ধ উত্তৰটো দিব পাৰে এজ অলৱেজ আপোনালোকক নেক্সট এপিছডত আপোনাৰ নামটো ঘোষণা কৰিম লগতে এটা গিফ্টো দিম গতিকে কিপ ৱাচিং ইউটিউব চেনেল ৰূপম জোনাক শৰ্মা এণ্ড লাভিং মি শ্বেয়াৰিং মাই ভিডিঅ' থেংক ইউ ভেৰি মাছ